গৰ্ভাৱস্থাত য়নি অৰ্থাৎ প্ৰাইভেট পাৰ্টত বিষ হোৱা কিহৰ সংকেত হয় ল'ৰানে ছোৱালী? নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ য়নি অৰ্থাৎ প্ৰাইভেট পাৰ্টত খুব বিষ হৈ আছে তেন্তে এইটো কিহৰ সংকেত হয় ল'ৰানে ছোৱালী, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয় গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱে বহুত সমস্যাত থাকে। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, চাওক কোনো লক্ষণে 100% সঠিক নহয়, আপোনালোকে 80% বা 90%হে গেছ কৰিব পাৰে। লগতে যিসকল গৰ্ভৱতী মহিলাই মোৰ এই ভিডিঅ' চাই আছে তেওঁলোকে এই ভিডিঅ'টি তেওঁলোকৰ যিটো গৰ্ভাৱস্থাৰ জাৰ্ণি সেই জাৰ্ণিটো এনজয়ফুল কৰিবলৈ চাব পাৰে, নাকি ল'ৰা ছোৱালীৰ মাজত ভেদভাৱ কৰি। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানো গৰ্ভাৱস্থাত য়নি বা প্ৰাইভেট বিষ হোৱা কিহৰ সংকেত হয়। বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ য়নি বা প্ৰাইভেট পাৰ্টৰ বিষ কিয় হয় প্ৰথমতে এইটো জানিলোঁ। বন্ধু বান্ধৱীসকল, গৰ্ভাৱস্থাৰ 5-7 মাহৰ ভিতৰত যিটো গৰ্ভত থকা শিশু মানে যদি ল'ৰা হয় তেন্তে মূৰটো তলফালে কৰি লয় বুলি মনা হয়, অৰ্থাৎ পেটৰ তলফালে আহে বুলি মনা হয়। আৰু পেটৰ তলফালে ল'ৰা অহাৰ কাৰণে যিটো প্ৰাইভেট পাৰ্ট বা য়নি তাতে বিষ হয়। ঠিক আছে, আৰু এইটো এটা ল'ৰা সংকেত হোৱাৰো মনা হৈছে। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে প্ৰেগনেঞ্চি য়নিত বিষ হোৱা কিহৰ সংকেত হয় ল'ৰা নে ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'ৰ বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।